আপোনাৰ পৰা কোনো চৰকাৰী বিষয়ে খোজ বিচাৰিছে নেকি যদি খোজ বিচাৰিছে তেন্তে আপুনি এক মিনিটো পলম নকৰিব আপুনি মাত্ৰ ছয়টা বিশেষ নম্বৰ ডাইল কৰক আপুনি ডাইল কৰাৰ পাছতে আপুনি অভিযোগ দিব পাৰিব সেই ব্যক্তিগৰাকীৰ বিৰুদ্ধে যদি আপোনাৰ পৰা খোজ বিচাৰিছে কিন্তু কি কি ছয়টা বিশেষ নম্বৰ চৰকাৰৰ তৰফৰ পৰা মুকলি কৰা হৈছে এই মুহূৰ্তত আমি সবিস্তাৰে আপোনালোকক জনোৱাৰ চেষ্টা কৰিম ছয়টাকৈ বিশেষ নম্বৰ মুকলি কৰিছে চৰকাৰৰ তৰফৰ পৰা ছয়টা নম্বৰে যিকোনো মুহূৰ্তত আপোনাক সহায় কৰিব আপোনাক সহায় কৰিব পাৰে ছয়টা বিশেষ নম্বৰে কোনো লোকে যদি উৎকোচ বিচাৰিছে আপোনাৰ পৰা উচিত শিক্ষা দিবলৈ আপুনি সাজু হওক ৰাজ্যত দুৰ্নীতিগ্ৰস্ত সহ লোকে অতিষ্ঠ কৰিছে এতিয়া জনতাক আৰু জনতাক অতিষ্ঠ কৰিছে যিহেতু এতিয়া ছয়টাকৈ বিশেষ নম্বৰ মুকলি কৰিছে আপোনাৰ এটা মাত্ৰ ফোন কলে জেললৈ নিয়াব পাৰে চৰকাৰী খোজখৰ বিষয়াক মাটি বাৰীৰ কাম বা দ্বিতীয় অথবা অন্য কাৰ্যালয়ত যদি আপোনাৰ পৰা ধন বিচাৰিছে তেন্তে আপুনি উচিত শিক্ষা দিয়ক টোল ফ্ৰী নাম্বাৰ মুকলি কৰা হৈছে আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ ছয়টাকৈ বিশেষ নাম্বাৰ 1800345377 টোল ফ্ৰী নাম্বাৰ তাৰপাছতে হোৱাটছআপ নাম্বাৰ মুকলি কৰা হৈছে 6026901243 তাৰপাছত নিয়ন্ত্ৰণ কক্ষৰ নাম্বাৰ মুকলি কৰা হৈছে 03612462295 আৰক্ষী অধীক্ষকৰ নাম্বাৰ মুকলি কৰা হৈছে 6026903481 আৰক্ষী অধীক্ষকৰ পুনৰবাৰ এটি নাম্বাৰ মুকলি কৰা হৈছে 6026903483 লগতে আৰু এটি আৰক্ষী অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নাম্বাৰ মুকলি কৰিছে 6026903418 কেইবাটাও ছয়টাকৈ বিশেষ নাম্বাৰ মুকলি কৰা হৈছে যদি আপোনাৰ পৰা কোনো লোকে উৎকোচ বিচাৰিছে যিকোনো কামৰ ক্ষেত্ৰতে হওক বা আপোনাৰ এটা চহীৰ বাবতে হওক আপোনাৰ পৰা যদি উৎকোচ বিচাৰিছে তেন্তে আপুনি আপুনি চিধাই আপুনি অভিযোগ দিব পাৰিব আপুনি এক মিনিটো পলম নকৰিব আপুনি আপোনাৰ মোবাইলত এই নাম্বাৰকেইটা ৰাখি থওক যিকোনো মুহূৰ্তত আপোনাক সহায় কৰিব পাৰে আমি আপোনালোকক সেই নাম্বাৰকেইটা পুনৰবাৰ সবিস্তাৰে জনোৱাৰ চেষ্টা কৰিম নিয়ন্ত্ৰণ কক্ষৰ নাম্বাৰটো হৈছে 03 0361
1246 2295 তাহলে মুকলি করা হয়েছে এটা আরক্ষী অধীক্ষকৰ পুনৰবাৰ এই নাম্বাৰ মুকলি করা হৈছে এই নাম্বাৰটো হৈছে 6026903481 এই বিশেষ নাম্বাৰটো আপুনি যিকোনো মুহূৰ্তত ফোন কৰিব পাৰিব যিকোনো মুহূৰ্তত আপুনি মেছেজ কৰিব পাৰিব তাৰ পিছতে আপোনাক সহায় কৰিবলৈ আগবাঢ়ি আহিব চৰকাৰৰ তৰফৰ পৰা এই কথা কোৱা হৈছে যিকোনো মুহূৰ্তত আপোনাক সহায় কৰিবলৈ আগবাঢ়ি আহিব আৰু আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছো পুনৰবাৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ এটা নাম্বাৰ মুকলি কৰা হৈছে এই নাম্বাৰটো হৈছে 6026903418 এই বিশেষ নাম্বাৰটো আপুনি লিখি লওক যিকোনো মুহূৰ্তত আপোনাক সহায় কৰিব পাৰে এই বিশেষ নাম্বাৰ গৈছে ছয়টা কৈ বিশেষ নাম্বাৰ মুকলি কৰা হৈছে চৰকাৰৰ তৰফৰ পৰা যদি আপোনাৰ পৰা কোনো চৰকাৰী বিষয়া অথবা কৰ্মচাৰী উৎকোচ বিচাৰিছে তেন্তে অনুগ্ৰহ কৰি এই বিশেষ নাম্বাৰটো এটা আপুনি কণ্টেক্ট কৰক আপুনি WhatsApp যোগে আপুনি ভিডিঅ' প্ৰেৰণ কৰিব পাৰিব ফটো প্ৰেৰণ কৰিব পাৰিব টোল ফ্ৰী নাম্বাৰ দিয়া হৈছে 24 ঘণ্টা উপলব্ধ নিয়ন্ত্ৰণ কক্ষৰ নাম্বাৰ দিয়া হৈছে আৰক্ষী অধীক্ষকৰ নাম্বাৰ দিয়া হৈছে তিনিটা কৈ লগতে আৰু এটা সুবিধা দিয়া হৈছে ইয়াত ইমেইল যদি আপুনি ফোনত আপুনি যদি ফোনত আপোনাৰ সমস্যা জনাব পৰা নাই তেন্তে আপুনি ইমেইল যোগে আপোনাৰ সমস্যা জনাব পাৰিব আপুনি ইমেইল কৰিব পাৰিব complaints.vsc@gmail.com এই ইমেইল যেটো আইডি এই আইডিটো আপুনি লিখি লওক যিকোনো মুহূৰ্তত আপুনি ইমেইল যোগে আপোনাৰ সমস্যাৰ কথা ক'ব পাৰিব আৰু আপোনাক সহায় কৰিবলৈ আগবাঢ়ি আহিব লগতে যদি আপুনি টুইটাৰ যোগে আপোনাৰ সমস্যাৰ কথা কম বুলি ভাবিছে তেন্তে আপুনি টুইট কৰিব পাৰিব ইয়াত লিখা আছে @drvsc Asom আপুনি টুইট যোগে আপোনাৰ সমস্যাৰ কথা ক'ব পাৰিব যিকোনো মুহূৰ্তত মুঠৰ ওপৰত আপুনি এই ছয়টা নম্বৰত ফোন কৰক নতুবা আপুনি ইমেইল কৰক বা আপুনি টুইট কৰক যিকোনো মুহূৰ্তত আপোনাক সহায় কৰিবলৈ আগবাঢ়ি আহিব ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেধৰণৰ ঘটনা হৈ আছে চৰকাৰী বিষয়ে উৎকোচ বিচাৰিছে বহু লোকৰ পৰা আৰু বহু লোকৰ পৰা বহু ধন কাঢ়ি লৈ গৈছে বহু লোকে আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই খবৰ দিয়া হৈছে চৰকাৰৰ তৰফৰ পৰা যদি আপোনাৰ লগত এনেধৰণৰ ঘটনা সংঘটিত হৈছে বা আপোনাৰ যদি আত্মীয়ৰ লগত এনেধৰণৰ ঘটনা সংঘটিত হৈছে তেন্তে অতি শীঘ্ৰে আপুনি এই বিশেষ ছয়টা নম্বৰত ফোন কৰিব পাৰিব এই ছয়টা নম্বৰ আপুনি লিখি লওক বা আপুনি ছয়টা নম্বৰ স্ক্ৰীনশ্বট ৰাখক যদি আপুনি ফোনত নাই পোৱা তেন্তে আপুনি ইমেইল যোগে আপোনাৰ সমস্যাৰ কথা ক'ব পাৰিব নতুবা আপুনি টুইট যোগে সমস্যাৰ কথা ক'ব পাৰিব গতিকে আপোনাৰ বাবে এটা ভাল খবৰ আপুনি এক মিনিট সময় উপলব্ধ নকৰিব যিকোনো মুহূৰ্তত আপোনাক সহায় কৰিব চৰকাৰৰ তৰফৰ পৰা মুকলি কৰা এই বিশেষ ছয়টা আৰু এই মুহূৰ্তত আমি ফুল পেড গ্ৰাফিক্সৰ সহায়ত সবিশেষ তথ্য দিবলৈ পুনৰবাৰ চেষ্টা কৰিছো এটা ভাল খবৰ এই মুহূৰ্তত যদি আপোনাৰ পৰা কোনো চৰকাৰী বিষয়ে খোজ বিচাৰিছে তেন্তে আপুনি ছয়টা নম্বৰত আপুনি ফোন কৰক অথবা আপুনি মেছেজ কৰক যিকোনো মুহূৰ্তত আপোনাক সহায় কৰিবলৈ আগবাঢ়ি আহিব কোনো লোকে যদি উৎকোচ বিচাৰিছে উচিত শিক্ষা দিবলৈ আপুনি সাজু হওক ৰাজ্য দুৰ্নীতিগ্ৰস্ত হ হ লোক এতিয়া অতিষ্ঠ হৈ পৰিছে হ হ জনতা এতিয়া অতিষ্ঠ হৈ পৰিছে আপোনাৰ